প্রথমে নমস্কার জানাইছো সকলকে। মই আজি এখন নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাব। আজি 24 নৱেম্বৰ, মোৰ কাৰণে এটা বিশেষ দিন। পাৰে কিহৰ কাৰণে বিশেষ আপোনালোকে ভিডিঅ'টো আগলৈকে চালে গম পাব। আজি এই বিশেষ দিনটোত আপোনালোকক জনাম বুলি আহিছোঁ যে আমাৰ বিয়া কেনেকৈ হৈছিল বা আমাৰ লাভ মেৰেজ আছিল নে এৰেঞ্জ মেৰেজ আপোনালোকে চাব বুলি আশা কৰিলোঁ। বাৰু আগলৈকে আপোনালোকৰ সকলোখিনি ক'ম, আপোনালোকে মোৰ ভিডিঅ'টো সেইখনলৈকে চাই থাকিব। মানে বহুতে সুধি আছিল যে বা তোমালোকৰ লাভ মেৰেজ আছিল নে এৰেঞ্জ মেৰেজ আছিল, এনেকৈ সুধি আছে। সেইকাৰণে বোলো আজি কৈ যাম আপোনালোকক। আমাৰ প্ৰথম চিনাকিৰ পৰা সকলোখিনি ক'ম বিয়ালৈকে। 2020ৰ মাৰ্চ মাহ তেতিয়া মানে আমাৰ ইয়াতে মনসা পূজা হয়। ঠাইখিনিৰ নাম মনসা বুলিয়ে কয়। তাতে এটা মনসা মন্দিৰ আছে, তাতে মনসা পূজা হয়। সেইদিনা মনসা পূজাৰ লাষ্ট ডে, সেইদিনা ৰাতি 11টামান বাজিছে, মোৰ তাত মানে এটা কল আহিছিল। মই তেতিয়া ইয়াতে আছিলোঁ ঘৰতে। তেতিয়া মই গুৱাহাটীৰ পৰা পঢ়ি কিনে আহিছোঁ ঘৰত। মোৰ মাহঁতে তেতিয়া গুৱাহাটীতে আছিল। মই আহিছিলোঁ ঘৰত, ইয়াতে যিহেতু মোৰ আইতাহঁত আছে খুৰীমাহঁত, এনেকৈ মই আহিছিলোঁ। তেতিয়া ঘৰত আছোঁ, ৰাতি 11টামানত ফোন আহিল। তাৰপিছত চালোঁ, মইতো পৰিবাৰ সাৰ পাই চালোঁ, আননোন নাম্বাৰ, মই ৰিচিভ কৰা নাই। এনেকৈ দুবাৰ তিনিবাৰমান কল আহিল। মই ভাবিলোঁ কোনোবা কিবা ইম্পৰ্টেণ্ট কথা থাকিব পাৰে, সেই বুলি ৰিচিভ কৰিলোঁ। কৰি কিনে ভালকৈ কথা পাতিছোঁ, মই চিনাকি মানুহ, আপুনি আপুনি মাৰে, আপোনাক কাক লাগে বা ইয়াতে আপুনি কিয় ফোন কৰিছে এনেকুৱা কাম। তেতিয়া তেওঁ এনেকৈ তোমাক তোমাকে ফোন মাৰিছোঁ, তোমাৰ লগতে কথা পাতিম বুলি। মই সুধিলোঁ আপুনি মোৰ নাম্বাৰ ক'ত পালে, তেওঁ নকয়। এনেকৈ অলপ তেনেকৈ ধৰোঁতে মই সুধি আছোঁ আৰু নাম্বাৰ চাম্বাৰ ক'ত পালে, এনেকৈ কিয় ফোন কৰিছে, তেওঁৰ মানে নকয় আৰু, এনেকৈ আৰু কিবা কিবি কথা কৈ আছে। তাৰপিছত সেনেকৈ ময়ো তেওঁক ক'লোঁ এখন যে আপোনাৰ যদি কিবা কথা আছে ৰাতিপুৱা ফোন কৰিব, এতিয়া বহুত ৰাতি হৈছে আৰু মই আপোনাক চিনিও নাপাওঁ যিহেতু, এনেকৈ আৰু কথা পাতি নাথাকো। সেনেকৈ কৈ মই কলটো কাটি দিলোঁ। তাৰপিছত এটা দুবাৰ তিনিবাৰমান কল মাৰিছিল, মই ৰিচিভ নকৰিলোঁ, সেনেকৈ কল। তাৰপিছত নেক্সট দিনা আছিল, মানে নেক্সট দিনা মোক এজন মানে ল'ৰা এজনে চাব অহা কথা, নলবাৰীৰ আছিল মৰুৱাৰ ল'ৰা এজন, প্ৰাইভেট টিচাৰ আছিল। মাহঁতে সেইদিনা গুৱাহাটীৰ পৰা আহিব ৰাতিপুৱা। মাহঁতে আহি আছে, মই ৰাতিপুৱা উঠি কিনে এইভাগে মোৰ খং উঠি আছে আৰু মই মাহঁতক কৈ আছোঁ যে মই বিয়া নহয় ইমান জলদি এনেকৈ। তাৰপিছত মাহঁতে ল'ৰাটোক আহিব কোৱাৰ কাৰণে মোৰ বহুত খং, তথাপিও উপায় নাই, মাহঁত আহি পোৱা নাই, এনেকৈ ঘৰ চৰ চাফা কৰি আছোঁ মই। ৰাতিপুৱাতে বাৰু ফোন মাৰিছে, মাৰি কিনে কি কৰি আছা এনেকৈ সুধিলে, যিহেতু ৰাতি বহুতৰ ফোন আহিছিল সেইকাৰণে মোৰ নাম্বাৰটো চিনি পালোঁ। তাৰপিছত মই আৰু একো ভবা নাই, মই সঁচাটো কৰিলোঁ যে মই ঘৰ চাফা কৰি আছোঁ, আজি মোক চাবলৈ ল'ৰা এজন আহিব, মাহঁতো গুৱাহাটীৰ পৰা আহিব নাই, এনেকৈ আৰু ক'লোঁ। তাৰপিছত সেনেকৈ কৰিছোঁ, ফোনটো কাটি দিলে। কাটি দিয়াৰ পিছত ময়ো একো ভবা নাই, ময়ো বোলো কাটি দিছে দিছে আৰু, এনেকুৱাকৈ ময়ো নিজৰ কাম চাম কৰি থাকিলোঁ। কিন্তু এনেকৈ দিনটো কল চল নাই, মাহঁতে 12টামান বজাত গুৱাহাটীৰ পৰা আহি পালে। আহি পাই এনেকৈ আবেলি টাইমত আহিছে ল'ৰাজন, মই আৰু বহুত খং, মই কান্দিছোঁ ল'ৰাজনে চাব অহাৰ কাৰণে, মই পচন্দ হ'লে যদি বিয়া দি দিয়ে এনেকুৱাকৈ কান্দি কাটি আৰু এনেকৈ। তাৰপিছত আহিল ল'ৰাজনে চাব, মানে এনেকৈ চাহ তাহ দিলোঁ। তাৰপিছত মোৰ ভয়ো লাগিছে যদি পচন্দ হয়, মাহঁতৰ যদি পচন্দ হয় মোৰ বিয়া হ'ব এনেকুৱা। তাৰপিছত সেনেকৈ তাৰপিছত মাহঁতে চালে ল'ৰাটো, খুৰীমাহঁতে চালে ল'ৰাটো আহিছিল, মানে মোৰ খুৰীমাৰ ফালৰ ভায়েক এজনে আনিছিল ল'ৰাটো। খুৰীমাই ল'ৰাটোক চাই কিনে খুৰীমাই মোক কয়, এই নহ'ব নহ'ব ল'ৰাটো আমাৰ পচন্দ হোৱা নাই এনেকৈ ক'লে মোৰ আগত। মোৰ তেতিয়া তামাম ফূৰ্তি, বোলো ভাল, খুৰীমাহঁতৰ পচন্দ হোৱা নাই মোৰ আৰু ক'ত হ'ব এনেকুৱাকৈ। তাৰপিছত এনেকৈ সিহঁতে চাই লৈ কিনে ফটো চটো উঠাই লৈ গ'ল মোক, ল'ৰাটো পচন্দ হৈছিলে আৰু মোক, মোৰ পচন্দ সেই, মই বাৰু ল'ৰাটো ভালকৈ নাচালোঁ মুখখন, হা ল'ৰাটোৰ পচন্দ হৈছিল, ফটো চটো উঠাই কিনে লৈ গ'ল সেনেকৈ। তাৰপিছত সিহঁত গ'ল, যোৱাৰ পিছত এওঁ আৰু মানে গধূলি টাইম আৰু ফোন মাৰিছে, নাম্বাৰটোতো মই চিনি পালোঁ। তাৰপিছত মই ৰিচিভ কৰিলোঁ কৰাটো তেওঁ, তেওঁ ক'লে অঁ বিয়া খাব মাতিবা, বিয়া কেতিয়া এনেকৈ ক'লে। কোৱাতে মই আৰু তেওঁ কৰিলোঁ, এই বিয়া খাব ৰ'বা, ল'ৰা পচন্দ হোৱা নাই, আমাৰ ঘৰৰ মানুহৰে পচন্দ নহ'ল, মইতো ভালে পালোঁ এনেকৈ এনেকৈ কোৱাৰ পিছত তেওঁ ফূৰ্তি আৰু সেনেকৈ। তাৰপিছত ফোনটো কাটি দিলে, কাটি দিয়াৰ পিছত মই আৰু কেনেকুৱা কিছুমান কথা মই দেউতাহঁতৰ আগত কৈ দিওঁ, হা মোৰ চব কথা নকওঁ কিন্তু কিছুমান কওঁ। তেনেকৈ সিহঁত যোৱাৰ পিছত, মানুহকেইটা যোৱাৰ পিছত
দেউতা মোৰ মামা আইতা বৌ এনেকৈ কোনোবা কোনোবা বহি আছে আমাৰ টিভি ৰুমত এনেকৈ। তাৰপিছত মই গ'লোঁ, মই তেতিয়া নাম্বাৰটো ছেভ কৰিছোঁ, সিহঁতৰ ফটো চাম বুলি ফোন হয় এনেকৈ আৰু চিনি পাওঁ এনেকৈ বুলি নাম্বাৰটো ছেভ কৰিছোঁ। তাৰপিছত হোৱাটছএপত আহিছে ফটোটো, মইতো চিনি নাপাওঁ। তাৰপিছত মই গ'লোঁ দেউতাহঁতো, গোটেইকেইটা গৈ আছে। মই তাৰপিছত দেউতাৰ লগত ক'লোঁ, তেওঁক মই সুধিছিলোঁ মানে ক'ৰ পৰা ফোন কৰিছিলোঁ এনেকৈ, তেওঁ ক'লে আদালবাৰী এনেকৈ। তাৰপিছত মই দেউতাহঁতক যাই কিনে ক'লোঁ, এই দেউতা মই কোনোবা আদালবাৰীৰ ল'ৰা এটাই ফোন মাৰি আছে এনেকৈ ক'লোঁ কালি ৰাতিৰ পৰা এনেকৈ। তাৰপিছত দেউতাহঁতক মই ফটো দেখালোঁ। তাৰপিছত দেউতাইও ইমান ভালকৈ চিনি নাপায় যিহেতু দেউতা গুৱাহাটীত বহুত বছৰ আছিল, আমি সৰু থাকোঁতে গৈছিল গুৱাহাটীত এনেকৈ। তাৰপিছত দেউতাই চিনি নাপায়, আইতাই চালে, আইতাই চাইতে ক'লে মই চিনি পাওঁ নেকি এনেকৈ ক'লে। তাৰপিছত গ'ল এদিনা, তাৰপিছত সেনেকৈ তেওঁ নেক্সট দিনা ৰাতিপুৱা তেওঁ ফোন মাৰিলে। ফোন মাৰি কিনে মই ৰিচিভ কৰিলোঁ নাম্বাৰটো, যিহেতু চিনাকি টাইপৰ হৈ গ'ল মানে ফোন আহিছে। তাৰপিছত মই আৰু বেলেগ একো ভবা নাই, এনেই ওচৰ বুলি ক'লে কাৰণ ফোন মাৰিছোঁ কথা পাতিছোঁ, মই আৰু মনত একো ভাব চাব নাই এনেকুৱা। তাৰপিছত নেক্সট দিনা ৰাতিপুৱা ফোন কৰিলে মোক ক'লে যে মই তোমালোকৰ ফালে যাম, তুমি ৰাস্তাটোলৈ থাকিবা। তেওঁ মানে আমাৰ গাঁওখন চিনি পায় কিন্তু আমাৰ ঘৰ কোনটো সেইটো চিনি নাপায়। আৰু এটা কাৰণ হৈছে, তেওঁ মানে মোৰ খুৰা, খুৰাক ভালকৈ চিনি পায়। হা আমাৰ দেউতাহঁতৰ পাঁচটা ভাই, তাৰে এজন খুৰাক ভালকৈ চিনি পায়। মানে খুৰা তেওঁৰ লগত কাম কৰিছে, তেওঁ যিহেতু গাড়ী চলোৱা আছিল, গাড়ীত তেনেকৈ কাম কৰিছিল। তাৰপিছত খুৰাক চিনি পায়, খুৰাহঁতৰ ঘৰটো চিনি পায়। মই যে খুৰাহঁতৰ ছোৱালীয়ে হয়, মানে খুৰাহঁতৰ ঘৰৰে ছোৱালী, সেইটো গম নাপায়। ৰাতিপুৱা এনেকৈ ক'লে, কোৱাৰ পিছত মোৰ ভয় লাগিছে, মই বোলো কিয় আহে ল'ৰাটোতো, মইতো একো পোৱা নাই বা ভালকৈ চিনিও নাপাওঁ, কি কৰিবা আহে। তাৰপিছত তেওঁ যেতিয়া আমাৰ ফালে গৈছে মোক ঠিকছে ফোন মাৰি আছে, মই ফোন পাই যাওঁ গম পাই আছোঁ, কিন্তু ফোনটো ৰিচিভ কৰিব যোৱা নাই আৰু। মই বোলো যে ৰিচিভ কৰিলে মোক ওলাই যাব গম পাই ৰাস্তাৰ ফালে, মই কিন্তু ৰিচিভ পোৱা নাই। তাৰপিছত মোৰ আমাৰ ঘৰত এনেকৈ কাম চলি আছে, আমাৰ দাদাহঁতে কিবা কাম কৰি আছিলে আমাৰ ঘৰৰে। তাৰপিছত মই এনেকৈ চোতালত আছোঁ, চোতালৰ পৰা আমাৰ ৰাস্তাটোৰ পৰা এনেকৈ দেখাই পাই খালী, মই চোতালত আছোঁ। তাৰপিছত ফোন পূৰা বাজি আছে, মই যোৱা নাই আৰু। তাৰপিছত এনেকৈ চোতালৰ পৰা মই এনেকৈ হঠাৎ মই ৰাস্তাৰ ফালে চাই দিলোঁ, চাই হৈছে তেওঁতো আমাৰ ফালে মানে ঘৰ কোনটো ঘৰ তেওঁ চিনি নাপায়, এনেকৈ চবৰে ঘৰে ঘৰে চাই গৈছে, আৰু বাইক চলাই কিনে গৈছে। তাৰপিছত এনেকৈ চালে, ময়ো মানে ৰাস্তাৰ ফালে চাইছোঁ, তেওঁতো আমাৰ ৰাস্তাখিনি পাইছে। তাৰপিছত এনেকৈ মোক দেখা পালে, দেখা পাই আগলৈকে গ'ল। তাৰপিছত খুৰাহঁতৰ ঘৰ পালোঁ, খুৰা আছিল ৰাস্তাত। তাৰপিছত খুৰাক দেখা পাই কিনে ৰখিলে, তাৰপিছত এনেকৈ খুৰাই কথা চথা পাতিলোঁ। তাৰপিছত মই আৰু যোৱা নাই ৰাস্তাৰ ফালে, তেনেকৈ খুৰাই কথা পাতি থকা শুনিছোঁ, খুৰাহঁতৰ ঘৰ আমাৰ যিহেতু ওচৰতে। তাৰপিছত এনেকৈ কথা চথা পাতি তেওঁ গুচি গ'লগৈ। যোৱাৰ পিছত মই এনেই ওলাই গ'লোঁ ৰাস্তাৰ ফালে, তেওঁ তেতিয়া নাই আৰু গৈছে। মই আৰু খুৰা সুধিলোঁ, কোনি হয় এনেকৈ, আমাৰ ভাষাবিলাকতো জানে আৰু, মই ক'লোঁ কোনি হয় এইটো এনেকৈ ক'লোঁ, এই ওদালবাৰীৰে এনেকৈ কাম কৰা এনেকৈ ক'লে আৰু। তাৰপিছত মই আৰু বেলেগ কাৰণে, তাৰপিছত তেওঁ আৰু ফোন কৰিছে, ফোন কৰি কিনে ক'লে যে তোমাক দেখা পালোঁ এনেকৈ, যোৱাৰ পিছত ফোন কৰোঁতে মই ৰিচিভ কৰিছোঁ। তাৰপিছত এনেকৈ ক'লে, তাৰপিছত তেওঁ ক'লে তোমাৰতো পুৰা লেবেলে ফেচবুকত কিমান দিন আগতে ৰিকুৱেষ্ট পঠাইছোঁ, চোৱাই নাই এনেকৈ ক'লে। তাৰপিছত মই আৰু তেওঁক ক'লোঁ, মই মানে তেওঁক ক'লোঁ তোমাৰ নামটো কি, মই মানে তেতিয়ালৈকে কথা পাতিছোঁ যদি নামটো সোধাই নাই। তেওঁ আৰু ক'লে যে অভিজিত কলিতা এনেকৈ ক'লে। তাৰপিছত এনেকৈ ফোন চোন আলোত এনেকৈ কথা পাতি কিনে ফোনটো ৰাখিলে। তাৰপিছত মই চাৰ্চ কৰিলোঁ ফেচবুকত, চাৰ্চ কৰি চব বহুত দিন আগতে ৰিকুৱেষ্ট পঠাই থৈছে, মই আৰু একচেপ্ট কৰিলোঁ। কৰি কিনে আমাৰ দাদাহঁতক ফটোটো দেখালে যে এইটো ল'ৰাক চিনি পাওঁ নেকি এনেকৈ। দাদাহঁতে ক'লে, অঁ চিনি পাওঁ, নাম চামো দাদাহঁতে ক'লে। তাৰপিছত মই বোলো হয় আৰু সঁচাকৈ কৈছে এনেকৈ। তাৰপিছত এনেকৈ ক'ল, এনেকৈ আৰু দুটাই এনেকৈ ফোন মাৰে, কথা চথা পাতোঁ আৰু। এনেকৈ কথা পাতি পাতি যিমান যিহেতু কথা পাতি থাকিলে, তেওঁতো বাৰু মোক বহুত আগৰ পৰা চিনি পাইছিল বোলে, এইবোৰ কথা মানে পিছত কৈছে, ভালকৈ চিনাকি হোৱাৰ পিছত বহুত আগৰ পৰা চিনি পাইছিল, মোক ফ'ল' কৰে মানে। মই যেতিয়া গুৱাহাটীত আছিলোঁ, ঘৰত আহিলে ইয়াত চকত, ওদালবাৰীৰ চকতে আমি বাছৰ পৰা নামিব লাগে, এনেকৈ চকত দেখিছে। তাৰপিছত মই ঘৰত আহি ইয়াতে থকাৰ পিছত মোৰ মামা আতা আইতাৰ লগত ক'ৰবাত গৈছিলোঁ, চৰাইদেউ দেখা পাইছে এনেকৈ। মোৰ পেহীৰ ছোৱালীৰ বিয়াত তেওঁলোকৰ গাড়ী দিয়ে মানে ফাৰ্নিচাৰখিনি নিছিল, মই গৈছিলোঁ কইনাৰ লগত, তেতিয়াও দেখিছে। মই কিন্তু তেওঁ গুচি দেখিছোঁ, মই আগতে মোৰ মনত নাছিল বা মনত পৰাও নাছিল, দেখা মনত নপৰে। তাৰপিছত সেনেকৈ গ'ল, সেনেকৈ কেইদিনমান কথা চথা পাতিলোঁ। তাৰপিছত ভাল লাগি আহিল আৰু কথা পাতি কিনে এনেকৈ। তাৰপিছত এনেকৈ কথা চথা পাতি পাতি, তাৰপিছত মোৰ আৰু কি হৈছিল, এজন পণ্ডিতে মানে চাই কিনে মোক আৰু শনি মন্দিৰত চাকি জ্বলাব কৈছিল, কেইটামান শনিবাৰ পালি কিনে মন্দিৰত চাকি জ্বলাব লাগে। আমাৰ এইখিনি আৰু শনি মন্দিৰ আমাৰ সেইফালে নাই, ইয়াতে চকত, ওদালবাৰী চকতে আছে শনি মন্দিৰ। সেনেকৈ মই শনি মন্দিৰত আহোঁ ৰাতিপুৱা চাকি জ্বলাব, এদিন মানে তেওঁ
ফোন করলে মই মানে কও যে মই চকত যাম মণিমন্দিরে দিয়ে দিলে কলে মই ওলাই রাস্তার ফেলে ওলাই থাকিম তুমি আমার ঘরটো চাবা এনেকে কলে তারপর মোক হাবাবা এনেকে কলে মই শুনিমতে আহিলো আইক না মই ফোন মারিলো নিজে মানে যেহেতু মানে মই এটা ভালকে চিনিয়ে নাপাম মুখখন ভালকে দেখাই নাই মানে ফটো দিয়ে দেখিছো এগুলো দেখা নাই তারপিছত সেই না এনেকে তাৰপিছত মই এক না ফোন মাৰিলো ফোন ৰিচিভ কৰা নাই তাৰপিছত বহুত বাৰ মাৰি কিনে মই বোলে যাওঁ ফোন ৰিচিভ নকৰোঁ কি কৰোঁ সেনেকে তাৰপিছত ৰাস্তাৰ পিছত ৰাস্তালৈকে ওলাই আহিলে ওলাই কিনে মোক ফোন মাৰিলে তাৰপিছত মই ফোন ৰিচিভ কৰিলোঁ কৰি কিনে সুধিলোঁ ক'ত তুমি এনেকৈ ক'লে তাই ক'লে এইফালে চোৱা লেফ্ট ছাইডে মই ৰাস্তাত ওলাই আছোঁ তাৰপিছত দূৰৰ পৰাই চালোঁ সেইকাৰণে দেখা পালোঁ আৰু কিন্তু ঘৰটো তাৰ পৰা মন্দিৰৰ পৰা ভালকৈ দেখা নাপায় ৰাস্তাটোৱে দেখা পাইছিলোঁ তেওঁলোকে এতিয়া যোনটো ঘৰ বনাই আছিল সেইটো ঘৰটো দেখিছিলোঁ কিন্তু সেইটো যে তেওঁলোকৰে ঘৰ সেইটো ভবা নাই আৰু মই তাৰপিছত সেনেকৈ তাৰপিছত মই দোকান এখনত সোমালোঁ মোৰ বস্তু কেইটামান লগাই আছোঁ শ্বেম্পু কণ্ডিচনাৰ এনেকৈ তাৰপিছত ল'ব সোমালোঁ সেই দোকানীজনৰ সম্বন্ধত মানে তেওঁৰ হয় মামা তাৰপিছত সোমোৱাৰ পিছত তেওঁ দোকানীজনক ফোন মাৰিছে মাৰি কিনে মানে কৈছে যে এইটোৱে ছোৱালীটো এইটো এনেকৈ ক'লে মানুহটো মোক চাই আছে দোকানীটো ফোন মাৰি মানে হাঁহি হাঁহি চাই আছে মই তেতিয়া ভাবিছোঁ নিশ্চয় কিবা কৰিছে হয় এনেকৈ আৰু তাৰপিছত এনেকৈ ক'লে তাৰপিছত মই এনেকৈ যাব ওলালোঁ তাৰপিছত তেওঁ আৰু মোক তেওঁ মোৰ ওচৰৰ ফালে এনেকৈ ৰাস্তাইদি গুচি গ'ল গাড়ীত গাড়ীত মানে পথাৰ আমাৰ পথাৰ আছে ওদালগুৰি চকৰ এইফালে মই মাতি আছে এতিয়া মানে আমাৰ আৰু তেতিয়া নাছিলোঁ আৰু তেতিয়া হোৱাই নাছিলে তেওঁৰ মাতি আছিলে কৈছিল তাৰপিছত আমি আৰু হোটেল এখন চাহ খাব সোমালোঁ তাৰপিছত তেওঁ আহিল ক'ত সোমাইছোঁ সুধিলে তাৰপিছত হোটেলখনৰ নাম ক'লোঁ তাই বল গৈ কিনে আমি চাহ তাহ খালোঁ তাৰপিছত কোনোবা কোনোবা আছিল মোৰ খুৰীমাৰ ছোৱালী আছিল মই আমাৰ বৌ ল'ৰা এনেকৈ কেইটামান আছিল পাঁচ পাঁচজনমান সময় পাঁচজনজনীমান সেনেকৈ তাৰপিছত সেনেকৈ সোমাই তাৰপিছতে বল গৈ কিনে আৰু মাত চাত দিছে বাকীকেইটা মানে ভাবাই নাই তোৰ কোন হয় এনেকৈ তাৰপিছত মোক মানে ভালকৈ ইমান ভালকৈ তাতে মাতা নাই মানুহবোৰ যিহেতু চিনাকি আৰু মোৰো ভয় লাগিছে তেতিয়ালৈকেতো আমাৰ মাজত একো নাই ন সেনেকৈ লাজো লাগিছে তাৰপিছত তেওঁৰ এটা পইচা চইচা দিলে দিয়ে তাৰপিছত আমি আৰু মই আৰু মাত চাত দি কিনে গুচি আহিলোঁ তেওঁ তাৰপিছত ঘৰত গ'লোঁ ঘৰত গৈ কিনে মামাহঁতৰ তাতে মোৰ মাও আছিল আইতা মা আছে কিবা কাম কৰি আছিল মা তাৰপিছত মই গ'লোঁ যাই কিনে আইতাহঁতক ক'লোঁ মই ল'ৰাটোক আজি চকত দেখা পালোঁ ন ধুনীয়া লাগিছিল ল'ৰাটো এনেকৈ ক'লোঁ তাৰপিছত আইতাহঁতে আৰু এনেকৈ তেনেকৈ একো নক'লে তাৰপিছত এনেকৈ কেইদিনমান কথা পাতিলোঁ মোৰতো লাহে লাহে তেওঁক ভাল লাগিব ভাল লগা হ'ল আৰু মানে ভাল পাবলৈ হ'লোঁ তাৰপিছত এনেকৈ কথা চথা পাতি দুদিনমান এনেকৈ কথা চথা পাতিলোঁ তাৰপিছত তেওঁতে মোক এদিন ক'লে মই তোমাৰ কথা ঘৰত ক'ম এনেকৈ ক'লে তাৰপিছত মই কি ক'ম এতিয়া এনেকৈ ভাবি কিনে মইও ক'লোঁ ৰ'বা মই এতিয়া আকৌ ক'ব নোৱাৰোঁ মই তোমাক পিছত কৈ আছোঁ এনেকৈ ক'লোঁ সেইকাৰণে মই আৰু মানে মাক সুধিলোঁ অঁ মায়ে ল'ৰাজনে যে মোক ফোন কৰি থাকে ওদালবাৰী সেই ল'ৰাজনে বোলে মোৰ কথা ঘৰত কয় এনেকৈ ক'লোঁ তাতে মায়ে ক'লে তেতিয়া মানে মাহঁতে অলপ মানে যেনেকৈ ফোন কৰি থাকিলে তেতিয়া মানে মাহঁতক আৰু মই কৈছিলোঁ ন ল'ৰাটোৰ কথা তেতিয়া অলপ মাহঁত মানে বিচাৰ খুচাৰ কৰিছোঁ কোন ল'ৰা হয় কেনেকুৱা কোনোবা কোনোবা সুধিছিলোঁ ল'ৰাটো কেনেকুৱা তেতিয়া কৈছিলে ল'ৰাটো ভাল ঘৰৰ মানুহটোৰ ভাল এনেকৈ তেতিয়া মায়ে ক'লে যদি ক'ব দে আহিব দে চাবা এনেকৈ ক'লে তাতে মই তোক ফোন মাৰি কিনে ক'লোঁ অঁ হ'ব দিয়া ক'বা ঘৰত এনেকৈ ক'লোঁ তাৰপিছত তেওঁ ঘৰত মাকহঁতৰ আগত ডাইৰেক্ট কোৱা নাই ভায়েকৰ আগত আৰু ভায়েকৰ লগ এটাৰ আগত ক'লে যে এজনী ছোৱালী আছে তেনেকৈ ফটো চটো দেখালে তাৰপিছত ভায়েকক ফটো দিলে ভায়েকে আৰু এইকেনে মাকহঁতক দেখালে যে দাদা এইটো সেই ছোৱালী চাইছে বোলে এনেকৈ কিন্তু মাকহঁতৰ বিশ্বাস হোৱা নাই মানে তেওঁ বোলে বহুত আগৰ পৰা কৈ আছিল মাকহঁতে বিয়া পাতিব কিন্তু তেওঁ নাপাতো নাপাতো বুলি কৈ আছিল সেইকাৰণে সেইদিনা কোৱাটো বিশ্বাস হোৱা নাই তাৰপিছত তেওঁ আৰু মোক মই তেতিয়া টিউশ্যন কৰা আছিলোঁ ঘৰত সৰু সৰু ল'ৰা ছোৱালী কেইটামানক মই টিউশ্যন কৰা আছোঁ তেওঁ মোক ফোন কৰিছে বোলে তোমাক এটা নাম্বাৰ দিওঁ তুমি ফোন কৰিবাচোন সেনেকৈ ক'লে আমাৰ ঘৰৰ নাম্বাৰ এনেকৈ ক'লোঁ তাৰপিছত ময়ো ক'লোঁ মোৰ ফোন কৰি কি কথা পাতে এনেকৈ ক'লোঁ তাৰপিছত ক'লে পাতিবাচোন এনেকৈ তাৰপিছত তেওঁ নাম্বাৰটো দিলে মইও ফোন মাৰিলোঁ মাৰি কিনে মায়ে ৰিচিভ কৰিছিলোঁ কৰি কিনে মায়ে ক'লোঁ ফোন হয় এনেকৈ দিলোঁ মই ক'লোঁ মোক ধনজিতে দিছিল নাম্বাৰটো ধৰ নামটো কৈছোঁ মই ফোন কৰিব দিছিলোঁ এনেকৈ তাৰপিছত মাহঁতে গম পালে মই বুলি তেনেকৈ অলপ কথা পাতিছে সি যে কৈছে কথা নেকি এনেকৈ মানে ভাল পোৱাৰ কথাটো তাৰপিছত মই ক'লোঁ অঁ সঁচাই এনেকৈ ক'লোঁ তাৰপিছত মোৰ মাক দিব ক'লে মাৰ লগত সেনেকৈ কথা চথা পাতি ল'লোঁ পাতি কিনে এনেকৈ বহাগৰ 4 তাৰিখে তেওঁলোকৰ ঘৰৰ মানুহে চাব গ'ল মোক তেওঁলোকৰ আৰু গৈ কিনে সেনেকৈ পচন্দ হ'ল মোক তাৰপিছত পচন্দ হ'ল এনেকৈ তাৰপিছত মোৰ মাহঁতো অহা যোৱা কৰে তেওঁলোকৰ তাতে আহি থাকে মোৰ মা দেউতা এনেকৈ মই বাৰু অহা নাছিলোঁ তেওঁৰ জন্মদিন আছিল 6/25 তেওঁৰ জন্মদিনৰ দিনা মন্দিৰত শৰাই দিছিল শিৱ মন্দিৰত সেইদিনা ফাৰ্ষ্ট আহিছিলোঁ মই মন্দিৰত সেইদিনা আহি কিনে তেওঁলোকৰ ঘৰতে প্ৰথম আহিছিলোঁ সেইদিনা তাৰপিছত সেনেকৈ যেতিয়ালৈকে যাত্ৰা হোৱা নাছিল যাত্ৰালৈকে আহি আছিলোঁ তাৰপিছত কাতিৰ মাহত আমাৰ যাত্ৰা হৈছে যাত্ৰাৰ পিছত আৰু এনেকৈ অহা ন যাত্ৰাৰ পিছত যিহেতু আহিব নাপায়
অক্টোবরের 30 তারিখে আমার যাত্রা হল। যাত্রার দিনা মানে আমার ইয়াতে কেনেকুৱা যাত্রা দিনা, ছোৱালীটোক সেন্দুৰ পিন্ধোৱা বা আঙুঠি পিন্ধোৱা, দৰাৰ ভায়েকে বা দৰাৰ ভাগিনীয়েকে এনেকৈ বা দৰাৰ বৌকে এনেকৈ পিন্ধাই থৈ আহে দৰাজন নগ'লেও। এনেকুৱা নিয়ম আছে কিবা নাজানো এইবোৰ। তেওঁ সেইদিনা নাযায়, মই তেওঁক বহুত দিন আগৰ পৰা কৈছোঁ তুমি আহিবা আহিবা, তেওঁৰ ঘৰৰ মানুহ গ'ল সেইদিনা তেওঁ যোৱা নাই। তাৰপিছত মই তেওঁক ফোন মাৰিছোঁ তুমি আহিবানে এনেকৈ ক'লোঁ, তেওঁ ক'লে নাযাওঁ দিয়া, মই মাহঁতে গৈছোঁ, মাহঁতে নিয়মবোৰ কৰিব এনেকৈ কৈ কওঁতে মই কৈছোঁ তুমি যদি নাহা মই ওলাই নাযাওঁ তোমালোকৰ ঘৰৰ মানুহ চোতালৰ পৰা গুচি যাব এনেকৈ ক'লোঁ খং কৰে। তেওঁ জানে আৰু মোৰ খং এইটো জেদটো জানে। তাৰপিছত তেওঁ অলপ পিছত যায় ওলাল, ওলাই কিনে ৰাস্তাত ৰখি আছে, ঘৰত নাযায় মানুহবোৰৰ আগত, লাষ্টৰ কেনেকৈ কি কৰিব এনেকৈ। তাৰপিছত মই ফোন কৰি মাতিলোঁ, নাহাত আছোঁ গৈছে গৈ, আৰু ডাইৰেক্ট আমাৰ ৰুমত গৈছে। তাৰপিছত ৰুমত এনেকৈ বহি আছে, তাৰপিছত কইনাক বাহিৰত ওলাই আনিব ক'লে, নিলে মোক ওলাই। তাৰপিছত মাহঁতে নিয়মবোৰ কৰি আছে, মই মাক ক'লোঁ যে তেওঁ আহিছে চুনাকৈ ক'লোঁ। তাৰপিছত মাহঁতে মাতিলে, মাহঁতে ক'লে যদি ভাই আহিছে ভালেই হৈছে, তাক আহিব দিয়ে এনেকৈ মাতি আছে। তেওঁ নাহেহে নাহে ওলাই লাজতে, তাৰপিছত বহুত মাতিত মাতিত আহে, লাহে কিনে আঙুঠিটো পিন্ধাই সেন্দুৰখিনি দিয়ে, মানে তেওঁ ৰখা নাই আৰু চোতালত, ৰুমত যাই সোমাই আছে। তাৰপিছত এনেকৈ খোৱা লোৱা কৰি তেওঁ আগতে গুচি গ'ল, তাৰপিছত মাহঁতে এনেকৈ খোৱা লোৱা কৰি কিনে গুচি আহে। সেনেকৈ দিনবোৰ গ'ল। তাৰপিছত আমাৰ বিয়া ঠিক হ'ল 8 তাৰিখ, অক্টোবৰ নহয় নৱেম্বৰৰ 24 তাৰিখ দিন ৰাইজৰ। সেনেকৈ বিয়াৰ দিন আহিল, বিয়াৰ আগত জোৰোণ হ'ল। জোৰোণৰ পিছত বাৰু কইনা ওলাব নাপায়, জোৰোণৰ আগদিনা মই চকত আহিছিলোঁ, মানে এনেকৈ অলপ কিবাকিবি বজাৰ কৰিলোঁ বিয়াৰ কাৰণে। আহোঁতে সেইদিনা তেওঁ মোক ৰাস্তালৈকে মানে লৈ আহিছিল, তেওঁলোকৰ ঘৰৰ মানে ডেকৰেশ্যন কেনেকুৱা কৰিছে আৰু চাবৰ কাৰণে ৰাস্তালৈকে আহিছিল। তাৰপিছত সেইবোৰ যাত্ৰাৰ পিছত সোমাব নাপায় যিহেতু ঘৰত, তাৰপিছত এনেকৈ চাই লৈ কিনে গুচি গ'লোঁ। তাৰপিছত জোৰোণৰ পিছত আৰু দুদিনমান মানে ওলাব পৰা নাই। তাৰপিছত 24 তাৰিখে আমাৰ বিয়া, বিয়াৰ দিনটো আৰু দুটাই ফূৰ্তি হয় অলপ ভয়ো এনেকুৱা। তাৰপিছত বিয়াৰ দিনা ৰাতিপুৱাৰ পৰা তেওঁ আৰু মোক মাজে মাজে ফোন মাৰি আছে, ইমান মানুহ বিয়াত, তেওঁলোকৰ বহুত মানুহ আছে, মানুহমান আছিল। সেনেকৈ মাজে মাজে মানুহবোৰৰ পৰা চাইড কাটি যাই কিনে পিছফালে, ঘৰৰ পিছফালে যায় মোক ফোন মাৰি, ভিডিঅ' কল মাৰি মাৰি কিনে কয় পেটলা বুলি কোৱা আছিল ন মোক। তেওঁ যিহেতু অলপ ক্ষীণ আছিল, মই পেটলা কিনে মোক পেটলা বুলি তাই ফোন মাৰি, অ' পেটলা কি পাল্লাত পৰিছোঁ, ইমান মানুহ মানে এনেকৈ ধুতি পিন্ধি থাকিব লাগে, কিবা তোমাৰ কাৰণে এইখিনি কৰিছোঁ এনেকুৱাকৈ। তাৰপিছত সেনেকৈ দিনটো গ'ল, ৰাতি হোম সাক্ষী কৰি বিয়াত পৰিলোঁ দুটাই। ৰাতি মানে কি হৈছিল, মোৰ একদম অৱস্থা বেয়া, দিনটো আকৌ খাব নিদিয়া, ৰাতি কইনা ওলাই আনি কিবা 3 পাক ঘূৰাই ন চোতালত, দদায়েকে দাঙি আনি কিনে মোকোতো সেনেকৈ আনি ঘূৰালে। তাৰপিছত মোৰ মূৰটো ঘূৰাই যায় সেইকাৰণে মানে বমি হ'ব বাকী আৰু, সেনেকৈ কিবাকৈ ধৈৰ্য ধৰি আছিলোঁ। সেইকাৰণে মই যদি নিয়মখিনি কৰে সেনেকৈ নিয়ম চিয়ম কৰিলে, তেওঁ নিয়মবোৰ মাজতে মোক বাৰে বাৰে মানে চাই আছে, মাজে মাজে মানে মই ঠিকে আছোঁ নে নাই, দি আছে ভালে আছে নে তুমি এনেকৈ। তাৰপিছত এনেকৈ খেল চেলে খেলিব দিয়া, সেনেকৈ খেল খেলিব দিয়ে, তোৰ মানে ধান্দা মোৰ ওপৰত মানে মই ভালে আছো নে নাই সেনেকৈ আৰু। তাৰপিছত ঘৰ যিমান যি হ'লেও যিমানে সেই নহওক বেয়া লাগিলে, নিজৰ ঘৰখন এৰি আহিব লাগিল। মই তাৰপিছত কান্দিলোঁ, কান্দিছোঁ দেউতাৰ গলত ধৰি হয়, কান্দিলোঁ মই নাযাওঁ বুলি এনেকৈ। তাৰপিছত সেনেকৈ লৈ আহিল, সেনেকৈ গাড়ীত মোৰ লগত আহিছিল মোৰ ঘৰৰ আইতা, তেতিয়ালৈকে মোৰ বিয়ালৈকে মোৰ ঘৰৰ আইতা জীয়াই আছিল, ঘৰৰ আইতা, মোৰ মামা আইতা, মোৰ পেহীৰ ছোৱালী এজনী, মোৰ খুৰীমাৰ ছোৱালী। তাৰপিছত তেওঁ গাড়ীত বহিছোঁ, তেওঁ আৰু গাড়ীত বহাৰ পিছত মোক ধুনীয়াকৈ তেওঁ কান্ধত মূৰটো ফেলাই কিনে ভৰাই লৈছে, কিন্তু বুজাই আহি আছে আৰু মই আছোঁ নহয় কিবা কান্ধা তুমি এনেকৈ। তাৰপিছত ঘৰত আহিলে, আহিলে দৰাৰ ঘৰতে কিবা খেল খেলিবলৈ এনেকৈ খেলি খেলি ৰাতি 3:30 শুলোঁ আমি। সেইকাৰণে নেক্সট দিনা ৰাতিপুৱাটো মোৰ উঠোঁতে দেৰি হৈ গৈছিলোঁ, মই মানে বেয়া ভয় লাগিছিলোঁ, নতুন কইনা ইমান দেৰি হ'ল, মানে 6:00 বাজি গৈছে, মাহঁতো উঠিছে, বেলেগ মানুহ উঠিছে, কইনা উঠানে আৰু কইনাৰ লগত অহা মানুহবোৰ উঠানে। তাৰপিছত উঠি দেউতা দেউতাকে গাটো ধুই আহিলোঁ, আহি কিনে ৰেডি হ'লোঁ, নেক্সট দিনা খানা আছে যিহেতু আমাৰ ঘৰৰ মানুহ কইনা আনিব আহিব। সেনেকৈ গ'ল দিনটো, আবেলি কইনা আনিলে, কইনা আনিলে তাৰ মানে মোৰ ওপৰত খং, মানে সেইদিনা মই যাব নালাগে তেওঁৰ মতে, কিন্তু মাহঁতে যিহেতু নিব আহিল সেইকাৰণে বোলো যাবি, যাই কিনে মই ঘৰৰ পৰা তেওঁক ফোন মাৰিলোঁ যে তুমি আহিবাচোন নাযায় মাৰ দাদা এনেকৈ। তেওঁক নাযাওঁ বুলি ক'লে, তাৰপিছত এনেকৈ অলপ মনাই কিনে তাৰপিছত গ'ল, যাই কিনে আৰু দুদিনমান ঘৰত থাকি কিনে কইনা আনিলে, সেইখিনিয়ে আৰু এনেকৈ আমাৰ কাহিনী। বাৰু আজি আপোনালোকৰ আগত এইখিনি কথা কিয় ক'লোঁ, আজি 24 তাৰিখ ন আমাৰ বিয়া আছে, 24 তাৰিখে আজি আমাৰ দ্বিতীয় বিবাহ বাৰ্ষিকী, তেওঁৰ অবিহনে দ্বিতীয় বিবাহ বাৰ্ষিকী। তো যিহেতু আমি প্ৰথম বিবাহ বাৰ্ষিকীয়ে পাতিব নাপালোঁ, তেওঁ বিয়াৰ 4 মাহ পিছতে নোহোৱা হৈছিল, আজি তেওঁ থাকিলে কিমান ফূৰ্তিৰ হ'ল হয় ন দিনটো, তেওঁতো নায়ে। কাৰ লগত মই কথাবোৰ শ্বেয়াৰ কৰোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ আগতে কিছু অলপ মনৰ কথা শ্বেয়াৰ কৰোঁ, সেইবুলি ভিডিঅ'টো বনালোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে,
কথাবোৰ চাগে কোৱাতে অলপ স্পীড হৈছে, মানে বাবুক ৰাখিব লাগে না, এনেকৈ ভিডিঅ' বনাব বৰ দিগদাৰ হয়, সেইকাৰণে অলপ জল্দি জল্দি কৈছোঁ আৰু অলপ মানে কাটা কুটা যেন হৈছে আৰু, কথা কিছুমান কথা মাজতে ৰৈ গৈছে, আৰু কিবা ভুল চুলো হ'ব পাৰে, আপোনালোকে বাৰু সেইবোৰ ধৰি নাথাকিব। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু যিসকলে মোৰ ওচৰত মোৰ সেই ভিডিঅ'টো নতুনকৈ চাইছে বা মোৰ চেনেলটো নতুনকৈ আহিছে, সকলোৱে ভিডিঅ'বোৰ গোটেইবোৰ ভিডিঅ' চাব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। বাৰু আজিলৈ ইমানখিনিয়ে, বাই বাই।